হে গাইজ, ৱেলকাম টু মাই চেনেল। মই শান্তনু আৰু আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু আমি গৈ আছোঁ আজি কামাখ্যা মন্দিৰ, কাৰণ অলমষ্ট সকলোৱে জানে যে অম্বুবাচী মেলা চলি আছে। তো আহক কামাখ্যা মন্দিৰলৈকে যাওঁ আৰু আপোনালোকেও শেষলৈকে ভিডিঅ'টো উপভোগ কৰিব। ফাইনেলি কামাখ্যা আহি পালোঁ। এতিয়া ওপৰত উঠি আছোঁ আৰু বহুত বেছি মানুহ হৈছে নদীত একদম। তো এতিয়া ওপৰত গৈ আছোঁ আৰু আমি, চাই থাকোঁ। আধা পালোঁ, এতিয়া আৰু আধা যাব আছে। বহুত বেছি গোটেই ভাগৰ লগা নাই, কাৰণ বাকী আছোঁ। মোৰ খুৰাৰ ছোৱালী আহিছে মোৰ লগত। ভাগৰ লাগিছে, ভাগৰ লাগিছে, তাই বোলে ভাগৰ লাগিছে। আজি বহুত উঠি আহিছোঁ যে, সঁচাকৈ বহুত মানুহ হৈছে। আমাৰ মোৰ ফ্ৰেণ্ড দীপ মোৰ লগত আছে। এনেকুৱা দীপ, সঁচাকৈ বহুত ভাল লাগিছে। যোৱা দুবছৰ ক'ভিডৰ কাৰণে এইটো মানে হ'ব পৰা নাছিলে। আজি দুবছৰৰ মূৰত আকৌ অম্বুবাচী মেলালৈ আহিছোঁ। তো আহি পেলাই বহুত ভাল লাগিছে, যদিও খোজকাঢ়ি আহিছোঁ, ভাগৰটো ফিল কৰা নাই। হয়, সঁচাকৈ দুবছৰৰ মূৰত হৈছে। এটা নিজৰ জেগাত এনেকুৱা এটা মন্দিৰ আছে য'ত আমি কেতিয়াবা কেতিয়াবা আহিবলৈ সময় নাপাওঁ, কিন্তু এনেকৈ কিবা এটা অকেজনেলি অহা যায়। আৰু আফটাৰ টু ইয়াৰ্ছ ভাল লাগিছে। আহি পেলাই ফ্ৰেণ্ডৰ লগত আহিছোঁ, খুব এনজয় কৰিছোঁ। তো আমি ফাইনেলি আহি পালোঁ মন্দিৰলৈকে, আৰু বেছি দূৰ নাই আৰু, এতিয়া পামেই আৰু। বিৰাটেই বেছি ভিৰ। ফাইনেলি আমি আহি পালোঁ, এতিয়া একদম মন্দিৰৰ গেটত আছোঁ। তো বহুত ঠেলি হেঁচি পেলাই কিবাকে মন্দিৰত সোমালোঁ। মোৰ লগৰটো ক'ত বা হেৰাই থাকিলে নাজানো, আৰু বিচাৰিব লাগিব তাক। এনিৱেজ, প্ৰথমতে ঘূৰি লওঁ, অকণমান সেৱা চেৱা কাঢ়ি লওঁ, তাৰপিছত তাক বিচাৰিম ভালকৈ। তো এদিন মন্দিৰৰ পৰা ওলাই আহিলোঁ। ওলাই আহি পেলাই বাহিৰত চাওক কিমান মানুহ হৈছে। এতিয়াতো আকৌ বেছিকৈ মানুহ আহি আছে, কাৰণ মই যেতিয়া আহিছিলোঁ ইমানটো মানুহ অহা নাছিলে, কিন্তু এতিয়া বহুত বেছি মানুহ আহিছে। তো লগৰটো কিবাকৈ লগ পালোঁ আৰু এতিয়া মই গৈ আছোঁ তললৈকে। ফাইনেলি আমি তল আহি পালোঁ। এতিয়া এখন গেট আপোনালোকে দেখা পাইছে, বহুত মানুহ হৈছে, বহুত ভিৰ হৈছে, কাৰণ আজি লাষ্ট ডে অলমষ্ট, সেইটো কাৰণে হয়তো বহুত ভিৰ হৈছে। তো এইখিনি আছিলে দেখা পালে আপোনালোকে। দেৱ, আহি পালোঁ, বহুত কষ্ট কৰি পেলাই আহি পালোঁ।
আমি বাইক এখন বহুত আগত থৈছিলোঁ কিবাকে আহি পালো আৰু বাইক ললো এতিয়া ঘৰলৈকে গৈ আছো আৰু ভিডিওটো ইখিনি আছিলে আপোনালোকে কেনেকুৱা পালে জনাব কমেন্ট কৰিব আৰু ভিডিওটো যদি সচাই ভাল লাগিছে আপোনালোকে লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব থ্যাংক ইউ সো মাছ